নমস্কাৰ আপোনালোক সকলোকে আমাৰ পাকঘৰলৈ স্বাগতম জনাইছো আপুনি যেতিয়া বিয়া পাতিছিলে আপোনাৰ বয়স চৈধ্য বছৰ আছিল জেঠুৰ কিমান মান আছিল বাৰু আমি মই এতিয়াও নাজানো জেঠুৰ কি পয়ত্ৰিশ বছৰ হৈছিল পয়ত্ৰিশ বছৰ চৈধ্য বছৰ আৰু পয়ত্ৰিশ বছৰ কিমান এটা গেপ ইমান আপুনি তেনেকুৱা লাগিছিল নেকি মই কিয় ইমান বয়স বয়সস্থ মানুহ এজনলৈ বিয়াই নাছিলো মই গমেই পোৱা নাছিল গমেই নাপাওঁ সংসাৰৰ কথা কেনেকে চলিম মাত্ৰ মই এইটোৱে জানো মোৰ দেউকিটাক মৰম কৰিব লাগিব আৰু মোৰ শাহু শহুক মৰম কৰিব লাগিব মই গাঁৱৰ মানুহ আহিলে মৰম চেনেহ কৰি মাত কৰিব লাগিব আপোনাক যেতিয়াই মৰম কৰিছিল নে কৰিছিলে পিছত প্ৰথম দেখোতে আপোনাক কি বুলি কৈছিলে বাৰু প্ৰথম দেখোতে মোৰ দেউতা মা পচন্দ হল আৰু সৰু সৰু কালতে তোমাক বিয়া পাতি আনিলো মই এতিয়া তুমি মোক প্ৰথমতে চলিব লাগিব মা দেউতাক ৰাখিব মোৰ ভাই দেউতা এনেকে কোৱা নাই তোমাক বৰ মৰম লাগিছে দেখিবলৈ ধুনীয়া লাগিছে এইবিলাক কোৱা নাই কোৱা ময়ো নাই নকয় আপোনাক ধুনীয়া কাপোৰ এযোৰ কেতিয়াবা যদি পিন্ধি আপোনাৰ তোমাক বৰ ধুনীয়া লাগিছে বুলি কয় নে কয় মই এদিন ঘৰৰ পৰা আহিছিলো নহয় মই এইযোৰ মানে কম দামী কাপোৰ পিন্ধি আহিছিলো তাৰপিছত মোক বিহুৰ পৰা আনিবলৈ গৈছিলো আনিবলৈ গৈ কৈছে মোক তেতিয়া কৈছা তোমাৰ কাপোৰ কানি নাই নেকি মই বোলো মই আছে কাপোৰ কানি তাৰ কৈছে এই কাপোৰযোৰ পিন্ধি বিহালীৰ পৰা যে তুমি ইয়ালে আহিলা লৈ আহিলা মোৰ সন্মানটো কত থাকিলে মানে সেইটোতে মৰমটো লুকাই আছে আচলতে গম পাইছানে মানুহজনী অকমান কম দামী কাপোৰ পিন্ধোৱা দেখি মানুহজনৰ বেয়া লাগিছে সেই কথাটো মোৰ এতিয়াও মনত আছে তাৰপিছত আৰু পিন্ধিছিল নে সেইযোৰ কাপোৰ সেইযোৰ কাপোৰ মই এনেই ঘৰত পিন্ধিব কৈছা তোৰ সেইযোৰ কাপোৰ তোমাৰ ঘৰত ব্যৱহাৰ কৰিবা সেইবিলাক গাঁৱত পিন্ধি হেৰি কৰে নহয় তাৰপিছত মই যেতিয়া বি পি এমিলোহি মোক তেনেকে কৈছে মনে মনে তাৰ পিছত কৈছে হেৰি দোকানীকেইটাই সুধিছা আৰু তেতিয়া সুধিছা আৰু কৈছে হেৰি অ ফুকনদা কিনিলো ইমান সৰু ছোৱালী কৈছিলে আৰু মানে এনেকে কৈছা আৰু মোৰ সেইকেইটা কথা মনত আছা আৰু সেইকেইটা কথা মনত আছে আছে আৰু জেঠাই জীৱনতো সুখৰ কথা কলে আপুনি বহাৰ কথা কলে আপোনাৰ এনেকুৱা দুখ লগা কাহিনী আছে নেকি যিটো আজিও আপোনাৰ মানে মনত বাৰে প্ৰতি আঘাতী থাকে আঘাত লাগি থাকে মোৰ বহুত দুখ দুখ গ'ল মানে মোক দুখ গ'ল মোক খোৱা পিন্ধাত একো দুখ নগ'ল মোৰ এবাৰ মানে ডকাইত সোমাই পেলাই মোক সোণৰ গহনা গোটেইখিনি লৈ গুচি গ'ল সোণৰ গহনাখিনি নিলে আৰু মোৰ উম ৰ'ব ৰ'ব এটা কথা কওঁ এৰ মানে ডকাইত সোমোৱা কথাটো আচলতে আমি শুনো বৰ এটা ইণ্টাৰেষ্টিং কাহিনী ময়ো মাৰ পৰা শুনিছো যে ঠাইৰ পৰা ভালদৰে আনি শুনো দেই আপোনালোকৰ ঘৰত যে ডকাইত সোমাইছিলে সেই ডকাইত সোমোৱা কাহিনীটো আপোনালোকে কি কৰিছিলে ডকাইত সোমাওতে কেনেকে ডকাইত আহিছিল আৰু কি হৈছিল এই কাহিনীটো আপুনি ভালকে এবাৰ কওকচোন আমাৰ দৰ্শকক মানে সেইদিনাখন আঘোণ মাহৰ লাজ হৈছে পোহৰ মাহ সোমাইছে তাৰপিছত সেইদিনাখন ধান কাটি মানে হৈছে আৰু হওঁতে মোৰ লৰা দুইটাই মানে দিনত ত্ৰিশ ভাৰ ডাঙৰি আনিছে তাৰ পিছত মই পঢ়াও তাৰপিছত পৰীক্ষা আঘোণতে পৰীক্ষা শেষ হয় নহয় তাৰপিছত দুটাক ভাত দিলো ভাত দি ছোৱালী দুজনীকো ভাত দিলো ছোৱালী দুজনীও মোৰ এতিয়া এই দুপা বাইদেউ আৰু টুকু বাইদেউ সৰুৱে তাৰপৰা দুইজনীকে ভাত পানী দি এটাই কেইটাকে ভাত পানী দি খুৱাই বোৱাই শুইছো ময়ো শুইছো আমাৰ মাও আছিল নেকি উমা নাই সেইদিনাখন উমা নাই তাৰপিছতে শুই আছো শুই থাকোতে তাৰপৰা টোপনি গৈছো তাৰপৰা তেনেকুৱাতে একদম মোৰ মানে তেতিয়া মানে কাঠৰ দৰ্জাখন আছিলে সিমান ভাল নহয় আৰু তেতিয়া ঘৰ বনোৱা নাই যে তাৰপিছত আৰু তেতিয়া সেই পাছফালৰ পৰা এক গুড় মাৰি দিছে আৰু বাহিৰৰ পৰা দুৱাৰখন মানে কপজাই আৰু পৰি গৈছে তেতিয়া আমাৰ মানে এখেতে কলে আৰু সেই কোন কোন বুলি কওঁতে চিধাই গৈ পেলাই এনেকে পাছফালে গৈ পেলাই এনেকে বান্ধিলে ডকাইতে ডকাইতে ইমান ইমানখন লৈ আহিছে লৈ আহি পেলাই তাৰপিছত আৰু বস্তু সোপা মানে মোৰ কাঠৰ বাকচ এটা আছিলে কাঠৰ বাকচটো কব্জা খিনি এৰুৱাই এটা টেমাত মানে মোৰ গোটেই নেকলেছডাল আছিলে খাও হেৰি ফুলি তিনিযোৰমান আছিলে আঙুঠি চাৰিটামান আছিলে খাও আছিলে গোটেইখিনি সেইখিনিহে নিছে কাঁহী বাতি বা বাকচৰ কাকো কানি একোৱে নিয়া নাই অকল সেইখিনিকে লৈ গুচি গৈছে তাৰপৰা গলগে নহয় গৈ পেলাই আম আমাৰ ওচৰৰ মানুহৰ ঘৰতে সোমালগে আকৌ গৈ তাৰ পৰা সোমালগে সোমাই সেই ঘৰ মানুহটো মানুহ বন্ধা কোন্ধা কৰি কিবা কিবি ললে লৈ পেলাই যেতিয়া ঘূৰি আহে তেতিয়া মানে জেঠুৱে দীঘল দাসন লৈ তাৰমানে খেদি গৈছিলে খেদি যোৱাৰ লগে লগে সেই মানুহ ঘৰৰ পৰা মানে দাসন আনিছে যি ঘৰ মানুহত সোমাইছিলে সেই ঘৰ মানুহৰ পৰা দাখন আনিলে আনোতে আমাৰ মানে লাঠি লৈ আগবঢ়াইছে লাঠি লোৱা কি কৰিব দাখনৰ সৈতে একঘাপ মাৰি দিলে ইয়াতে ইয়াতে এক ঘাপ মাৰি তাৰপিছতে মূৰ চুৰে পৰিছে মানে মূৰত পৰিছে আৰু এক ঘাপ মাৰিছে ইয়াত পৰিছে ডাঙৰ লোৱাটো হাতত পৰিছে গোটেইখিনি লৈ গুচি গল সেইটো মোক কম আঘাতৰ কথা নেকি ইমান দুখৰ কথা মোৰ সেইটো কাহিনী বহুত দুখ মোৰ মানে সেই গহনাবিলাক লৈ যোৱা গুচি গল বিয়াৰ গহনা যিহেতু লৈ গৈছে কিমান দুখৰ কথা আৰু বহুত দুখৰ কথা সোণৰ গহনা মানুহ সেৰেঙা আছিল যিহেতু আজিকালি সুখ বুলি কলে মানুহে গাড়ী গুৰা ঘৰ সেইবিলাক বুলিয়ে ভাবে নহয় জানো সুখ বুলি কলে কিন্তু আপোনাৰ মতে সুখ কি সুখ কি মই এইটো ভাবো ধন ধান নহলেও যদি গোটেই পৰিয়ালটো মিলা প্ৰীতিকে যদি আনটো কথা ভাবে যদি এটা বস্তু কিনি আনিছো গোটেইকেইটাই যদি ভাগ কৰি খাওঁ বাই ভনীক বিচাৰো বা ভাই ককাইক বিচাৰো মোৰ লৰা ছোৱালীকেইটাই সৈতে খাই মই ভাবো মোৰ মোৰ আনৰ কথা কব বাৰু মোৰ মনত মানে সেইটো মোৰ সুখ মই সেইটোৱে সুখ বুলি ভাবো মই জেঠাই আগতে আপোনাৰ শাহুৱে শুহে বহুত মৰম কৰিছিল এতিয়া আপুনি শাহু হয়নে কাৰোবাৰ মাক কাৰোবাৰ শাহু এতিয়া আমাৰ বৌ আছে বৌয়ে কিন্তু আমাক বহুত মৰম কৰে দেই বৌ বহুত মৰম কৰে আৰু জেঠাইৰ লগত মানে আপোনাৰ লগত আপোনাৰ বোৱাৰীৰ সম্পৰ্ক কেনেকুৱা বোলে বাতি কাহি থাকিলেও থেকাথলি খায় কেতিয়াবা লাগিলেও আমাৰ সেইবিলাক পেটত মানে ধৰি নাথাকে আৰু মইও ধৰি নাথাকো মই যদি অকমান হেৰিকে থাকো তেওঁ আহি পেলাই মোক মা ভাত খাও খোৱা হওক অ মা আমুকটো বৌ শুনিছেনে আপুনি বোলে বহুত লক্ষী বোৱাৰী বোলে বহুত লক্ষী আৰু আপুনি বোৱাৰীৰ লগত মিলি জুলিয়ে থাকে আৰু আপোনাৰ নাতি নাতিনী কি আছে মোৰ ডাঙৰটো ভাগৰ ছোৱালী এজনী লৰা এটা সিহঁতি পঢ়া শুনা কৰিছে ছোৱালীজনীয়ে সৰুটো ভাগৰ ছোৱালী দুজনী এজনীয়ে এইবাৰ অহা বছৰে হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিব এজনীয়ে এ এইবাৰ নাইনলৈ পাব হয় নেকি আৰু জেঠাই মোৰ সৰু কালৰ কাহিনী বহুত জানে গম পাইছেনে আচলতে জেঠাইৰ লগত বহুত দিন তেনেকে কথা পতাই হোৱা নাই সৰু কালৰ কাহিনী এটা কিবা কবলৈ কম যিটো কাহিনী বৰ্তমান টিচাৰ হয় আৰু তেওঁ যিহেতু গুচি যায় মোক জেঠাইহঁতৰ লগত থৈ যায় আচলতে তেনেকুৱা সৰু কালৰ এটা কাহিনী কব জেঠাই আপুনিতো কৈ থাকে মোক কিবা কিবি সৰু কালতে মই বোলে বহুত ধুদা টাইপৰ আছিলো কিবা আছিলো মোক সৰু কালৰ কিবা এটা ঘটনা কওকচোন আপুনি সৰু কালতে তই একদম মানে অকৰা নিচিনা মানে আছিলি আমাৰ যে ইমান অকৰা ভাবি এনেকুৱা যে এই ভৱিষ্যত এনেকুৱা এটা আমাৰ যে এই ডাঙৰ হৈ পঢ়ি শুনি এই এনেকুৱা এটা কাম কৰি এনেকুৱা এজনী হব বুলি মই ভগৱানৰ ওচৰতো ভাবি নাচাইছিলো আৰু তাৰমানে আশীৰ্বাদ জেঠুৱে খুব ভালকে আশীৰ্বাদ দিছিলো মই কি কৰিছিলো সৰুতে সৰুতে বহিও থাকিব ঠেপ থেপকে বহি থাকিব বহি থাকিব অত শাক পাচলি এডাল বুটলি আনিব তৰ পৰা খৰি এডাল বুটলি আনিব চুলি কোচা একদম মুখলৈকে বা হেৰি কৰি অ সুধো স্কুলে যা আকৌ স্কুলে যেতিয়া স্কুলে যাব পৰা হল অ সুধো স্কুললৈ যা স্কুল খতি নকৰিবি নহয় মোক যে মোক যে সৰুতে যে থৈ দিছিলে বুলি কৈছে একদম কেঁচুৱাতে যে মোক থৈ দিছিলে বুলি কৈছিলে জেঠুৱা দোকান আছিলে দোকানখনতে দোকান আৰু এজন মানুহ আহে আহি লৈ বহুৱাই থৈ দিয়ে বহুৱাই থৈ দি দুটোৱে মোৰ এগাৰ হাত ফুৱাই দুইটাই কথা পাতি থাকে থাকোতে তাৰপিছত কয় মোৰ অকনমান জনী বৰ ভাল মানুহ হব মোৰ অকমান জনীক আশীৰ্বাদ কৰিছো ইমান কষ্টৰে মাকে চাকৰি কৰিছে মোৰ অকণমান জনী আগলৈ ডাঙৰ মানুহ হব জানে চানে কণ হেৰি কণ বাবা এই যিজন আমাৰ জেঠুৱ লগৰ মানুহ কণ বাবা বুলি মাতে হেৰি হয়নে আমাৰ এই ডাঙৰ মানুহ হবগেনে বাৰু হব হব মাজত ডাঙৰ মানুহ হব এই চাকৰি কৰি তাই আগলৈ হয় আমি মৰিম নেদেউ কিন্তু তাই ভাল আমাৰ আশীৰ্বাদ বোলে বোলে ভাং খুৱাই দিছিল বোলে সৰুতে কি ভাং খুৱাইছিলে মোক দুইজনে মানে ভাং খাই ভাং খাওঁতে মানে ভাঙৰ ধোঁৱা খিনি এৰ আমনি নকৰিবলৈ তোৰ মুখত মানে ধোঁৱাটো দি দিয়ে ধোঁৱাটো দিলে মই কি কৰি আছিলো শুৱা আৰু ভাত কেইটামান খুৱাই দিওঁ আৰু খুৱাই দিলে ভাং খাই ভাবিছা দে আৰু নাই একদম তেতিয়া মা অহালৈকে শুয়ে থাকো আৰু মা অহালৈকে শুই থাকে কিমান অন্যায় কৰিছিলে ভাং খাই খুৱাই থৈ দিছিলে আমনি কৰে বুলি তেনেকে খুৱাই থৈ দিছিলে খুৱাই থৈ দিওঁ আৰু মই আমনি তেনে নকয় আৰু উঠি পেলাই আৰু কিবা এটা খাবলৈ দিওঁ আৰু খাই বৈ আৰু নাই মাক স্কুলৰ পৰা অহাৰ পাছত আৰু লৈ যাই দি আকৌ স্কুললৈ যাওঁতে থৈ যাওঁ জোলখন উতলিছে বিহু চিহু নাছিলে নাচিছিলে নে বাৰু মই বিহু মাৰিবলৈ নাযাওঁ লগত যাওঁ মই বিহু মাৰি বিহু কত মাৰিছিলে মানে আগতে গছৰ তলত বিহু মাৰিছিলে গছৰ তলত গছৰ তলত বিহু মাৰিলেতো কোনো পইচা চইচা দিয়া নাছিল এনে আৰু এই তাৰ পিছত গছৰ তলত সাতদিন বিহু মাৰিব ছোৱালী বিলাকে ৰাতিপুৱা কাম বন কৰি মেলি খাই বৈ পেলাই তেতিয়া বিহু মাৰিবলৈ যায় চব ছোৱালী গছৰ তলত বিহু মাৰিব মাৰি পেলাই আহি দুপৰীয়া হব আহিব আহিলে গা চা ধুই ভাত পানী খাই আপোনাৰ আগৰ বিহু নাম এটা মনত আছে নে আছে দে গাচোন গাবলৈ দিছো এটা বিহু নাম গাই দিয়ক আমাক আগৰ পুৰণা বিহু নাম এটা আমি শুনিম কি ন যিটো মনত আছে সেইটোয়ে গালে হ'ব হ'ব গাওঁ একো নহয় দিয়ক তামোল তিনিশ তামোল তিনিশ মেৰিয়াই বান্ধিলো পাণ পথাৰে ঐ পথাৰে বিচাৰি ঐ ফুৰিলো বিচাৰি ঐ ফুৰিলো কতেনোবাই আছিল থুৰী কটা নাই তামোলতি নিশনি তামোলতি নিশনি মেৰিয়াই বন্ধ নাই পাণ বিচাৰি ঐ ফোৱা নাই পথাৰে ঐ পথাৰে দলনিতে বাচিলো হাল এয় বৰ ধুনীয়া লাগিছে নহয়নে গানটো ইমান ধুনীয়া লাগিলে নহয় শুনি যে চাই আপোনাক যেতিয়া বিয়া দি দিলে আগতেতো আমাৰ নিচিনা মোবাইল নাছিল বা আপুনি মাহঁতৰ খবৰ কেনেকে লৈছিলে আপোনালোকৰ মাহঁতলৈ মনত পৰিছিল নে কি কৰিছিলে মনত পৰিলে খবৰ লবলৈতো উপায় নাই উপায় নহলে কি হব অহা যোৱাটো মানুহ আছিলে মানুহ আহে তাৰ পৰা মানুহ আহে সুধো আমাৰ ঘৰত ভালনে আমুকটো তামুকটো এনেকে বুলি সুধো তাৰপিছত এতিয়াতো ঘৰলৈ যাবলৈ ভয় লাগে সুধিবলৈ শহুৰ বোৱাক এতিয়া কওঁ আৰু দেউতা ঘৰৰ পৰা আহিবগে লাগিছিলে এনেকে বুলি কলে তেতিয়া দুদিন তিনিদিনৰ মই তেদিন কব সচাকে ঘৰলৈ যাও নেকি এনেকে বুলি কয় অ যাও যা যা বেছি দিন নাথাকিবি কিন্তু সোনকালে গুচি আহিল আমালোকে কেনেকে মাহঁতৰ লগত কথা বতৰা কেনেকে পাতিছিলে পাতিবিলাক কি আৰু দেখা শুনা হলেহে পাতিবা মোবাইল নাই কিবা নাই কেনেকে কথা চিঠি চুঠি দিয়া নাছিল নেকি মাহঁতক দি নিদিয়ে তেনেকে মানুহ আহিলে আৰু ঘৰত কিবা পাতিলে বিয়া হওক সকাম হক মানুহ আহে আৰু ইয়াৰ পৰা বহুৰে পাকঘৰলে আহি তোমালোকে এইখন সুবিধা দিয়াৰ কাৰণে তোমালোকক অসংখ্য অসংখ্যা মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছো মই বহুত সুখী হলো মোক এইখন সুবিধা দিয়াৰ কাৰণে অ আপোনালোকে চাই জনাব দেই কেনেকুৱা হৈছে মই কোনোদিন ভিডিঅ' কৰি পোৱা নাই না আজি প্ৰথম জেঠাই কোনোদিন এনেকে উলাই পোৱা নাই নে দাদাই অহৰ ঠাতে কেতিয়াবা গমেই নোপোৱাকে কৰি দিয়ে কিন্তু এনেকে আচলতে কেতিয়াও কৰি পোৱা নাই আৰু মৰম দিব আপোনালোকক জেঠাই বহুত মৰম দিব আৰু আশীৰ্বাদ কৰিব জেঠাই জাগে আৰু বহুত এশ এতিয়া বাসত্তৰ বছৰ পাৰ হল যাতে এশ বছৰ জীয়াই থাকে নহয় জানো তাতকেও বেছি জীয়াই থাকক তাৰে কামনা কৰিম আচলতে ইমান ধুনীয়া মানে ঔটেঙা আৰু মাছৰ জোল বনাইছে নহয় তাতে একেবাৰে পুৰণা ষ্টাইলত আৰু কিমান ভাল লাগিব গোন্ধটো মানে মোৰ মোলাই আছে তাকো পকা ঔটেঙা মই খাই আপোনালোকক জনাই আছো বাৰু দেই ভাল লাগিছেনে খাই আপোনাক কৈ আছো ইমান টেষ্টি লাগিছে নহয় এতিয়া মানে কি ক'ম আৰু এয়া ভাত নহ'ব আৰু ভাত ল'ব লাগিব মই দেই বহুত টেষ্টি লাগিছে আপুনি খালে গম পাব বহুত টেষ্টি হৈছে আৰু লগতে সৰু মাছ এতিয়া খাই খাই আমি আচলতে আজি আমি পাকঘৰৰ পৰা বিদায় লম আকৌ পাম এটি নতুন চন্দত আজিলৈ আহো ধন্যবাদ আহিলো আহো দেই ধন্যবাদ